বস প্রহ্লাদ, অকলে অকলে তুমি কি ভাবিছা? বস প্রহ্লাদ, পিতা গুৰুৰ গৃহত থাকি তুমি কিনো বাৰু পাত শিকিলা সহজে? কোৱাচোন পুত্ৰ মোৰ নয়নৰ মণি। পিতা প্ৰহ্লাদ, শুনা তেন্তে স্থিৰ কৰি মন। কোৱা প্ৰহ্লাদ। শ্ৰৱণ কীৰ্তন স্মৰণ বিষ্ণুৰ অৰ্চন পদ সেৱন দাস্য সখিত্য বন্দন বিষ্ণুৰ কৰিবা দেহৰ শ্রবণ কীর্তন স্মরণ বিষ্ণুর দর্শন পদ সেবন দাস্য সখিত বন্দন করিবা দেহ পিতা এই নবিদ ভক্তি আচৰণ উত্তম। বন্ধ কর তই সেই হরির মহিমা। অন্ধ আর অমর্ক, মহারাজ এই এনেকে শিক্ষা দিলি প্ৰহ্লাদক মোৰ। মহারাজ নমস্কাৰ। হৰিলেও কৰক আমাক তিৰস্কাৰ। ভাবিছিলো পলাৰক শিক্ষাদান দি ল'ম আমি পুৰস্কাৰ। মহাৰাজ পণিপাত, আপোনাৰ পুত্ৰ শনিপাত, মুখে নপৰে বামান শাস্ত্ৰ পাঠ, মুঠৰ ওপৰত সকলোখিনি অথন্ত পলাদ, আমাৰ দুজনক নিদিব গৰম হলাদ। প্ৰহ্লাদ, পিতা সত্য নেকি গুৰু দুজনৰ কথা? হয় পিতা সত্য। গুৰুদেৱৰ কথা অসত্য বুলিবলৈ মোৰ সাধ্য নাই। প্ৰহ্লাদ, তাৰ উপৰিও যি সত্য সিয়েই ভগৱান। প্ৰহ্লাদ, তেনেস্থলত পিতা অসত্য বুলি মই কওঁ কেনেকৈ? নাই প্ৰহ্লাদ, নিজ সন্তান বুলি অপত্য স্নেহত বহুবাৰ কৈছো মই। পুত্ৰ বুলি শিশু বুলি কৈছো পুনৰ। কদাপিতো উচ্চাৰণ নকৰিবি সেই পাখণ্ডৰ নাম। অন্ধ আৰু অমূৰ্খ, মহাৰাজ ভাবিছিলো দুয়োজনকে মই উপযুক্ত বুলি, কিন্তু কাপুৰু অপদাৰ্থ দূৰ হ মোৰ সন্মুখৰ পৰা, দূৰ হ। পিতা গুৰুদেৱক মিছাতে খং নকৰিবা। মইহে হৰিনাম নোলোৱাকৈ থাকিব নোৱাৰো। প্ৰহ্লাদ, পিতা নলবি দুনাই আৰু সেই পাখণ্ডৰ নাম। অতিশয় ঘিণ কৰো মই সেই শ্ৰীহৰি। পিতা শ্ৰীহৰি ঘৃণা কৰিব নাপায়। তেওঁ কৰোণাময়, অপাৰ কৰোণা। কুলৰ কন্তক তই কাউটোত চাপিছে ওচৰ। এইবাৰ চাম নাৰায়ণে তোক কিদৰে ৰক্ষা কৰে। ঘাতা আদেশ কৰক মহাৰাজ। এবাৰ তোমাদালে আমাক এবাৰ কাৰ্য কৰিম সাধন। ঘাতক লৈ যা মোৰ এই কুলংকৰ পুত্ৰ প্ৰহ্লাদক। লৈ যা ইয়াক পঠ্যভূমিলৈ। চাম বৰবাদী ইয়াক নাৰায়ণে কিদৰে ৰক্ষা কৰে। বলৱান দেব নারায়ণ। অবলার চকুর পানী রে
নোৱাৰে তলাব মোক, নোৱাৰে নুমাব মোৰ হৃদয়ত জ্বলি থকা প্ৰতিশোধৰ তীব্ৰ দাবানল। মাতৃৰ বুকুৰ পৰা আঁচুৰি আনি পুত্ৰক দিম মোৰ শেষ আহুতি। বিষ্ণুৰ বিনাশ কিম্বা নিজৰ মৰণ, এই হ'ব হিৰণ্যৰ ব্ৰত জীৱনৰ, এই হ'ব হিৰণ্যৰ ব্ৰত জীৱনৰ।